Hey guys, কি খবর? আশা কৰো সকলোৰে ভাল আৰু নতুন বছৰৰ সকলোকে শুভেচ্ছা থাকিল। মই প্ৰায় 3 মাহমান ভিডিও আপলোড কৰিব পৰা নাছিলোঁ। কিছুমান ঘৰুৱা প্ৰবলেম আৰু বিশেষকৈ মোৰ এক্সামো চলি আছিল। কেইদিনমানৰ আগত মোৰ এক্সাম শেষ হৈছে, তে মই ভিডিঅ' বনাবলৈ আকৌ আৰম্ভ কৰিছোঁ। যিমান পাৰোঁ মই ৰেগুলাৰ ভিডিঅ' আপলোড কৰিবলৈ চেষ্টা কৰিম, যাতে এনেকৈ গেপ নহয় এইবাৰৰ পৰা, কাৰণ কি এইবাৰ নতুন বছৰ আৰম্ভ হ'ল আৰু ৰেগুলাৰ মোৰ ভিডিঅ' আহি থাকিব। আৰু এটা বিশেষ এনাউন্সমেণ্টো আছে, সেইকাৰণে ভিডিঅ'টো শেষলৈকে নিশ্চয় চাব। মই ভিডিঅ'টোৰ মাজতে ক'ম সেই এনাউন্সমেণ্টটো কি, তে ভিডিঅ'টো শেষলৈকে নিশ্চয় চাব। ভিডিঅ'টোৰ আৰম্ভণিতে কৈছিলোঁ যে এটা বিশেষ এনাউন্সমেণ্ট আছে। এনাউন্সমেণ্টটো এয়ে যে মই কেইদিনমানৰ আগত ইনষ্টাগ্ৰামত এটা পোষ্ট কৰিছিলোঁ যে যিসকল মোৰ ছাবস্ক্ৰাইবাৰ তেওঁলোকৰ মাজৰ পৰাই মই 3জনক ছিলেক্ট কৰিম আৰু পৰ্ট্ৰেইট আঁকি দিম। এনেকৈ মই প্ৰতিমাহে 2জন বা 3জন ছিলেক্ট কৰি মই ফ্ৰী পৰ্ট্ৰেইট আঁকি দিম। সেয়ে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আঁকাৰ এনাউন্সমেণ্ট থাকিলে মই ইনষ্টাগ্ৰামত পোষ্ট কৰিম। সেয়েহে যদি ইনষ্টাগ্ৰামত মোক ফ'ল' কৰা নাই, লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, তাৰপৰা গৈ মোক ফ'ল' কৰি ল'ব পাৰে।